ব্রেকিং নিউজ লৈ আহিছো। অসমৰ অবহেখত প্ৰাৰ্থীৰ তালিকা প্ৰকাশ কৰা হৈছে। কংগ্ৰেছৰ জল্পনা কল্পনা অন্ত পৰিছে। অসম কংগ্ৰেছৰ প্ৰাৰ্থীৰ তালিকা প্ৰকাশ কৰা হৈছে লোকসভা নিৰ্বাচন সভাগত। তাৰ পাছতো কিন্তু কংগ্ৰেছে প্ৰাৰ্থী কোন সমষ্টিৰ কাক কোনে প্ৰতিদ্বন্দ্বিতা কৰিব সেয়া থিৰাং কৰিব পৰা নাছিল। আৰু অবহেখত কংগ্ৰেছৰ প্ৰাৰ্থীৰ তালিকা প্ৰকাশ কৰা হৈছে। অসমৰ বাৰটা সমষ্টিৰ প্ৰাৰ্থীৰ তালিকা প্ৰকাশ কৰিছে। কোন সমষ্টিত কোনে প্ৰতিদ্বন্দ্বিতা কৰিব কংগ্ৰেছৰ তৰফৰ পৰা জনোৱা হৈছে। আমি জনাইছো ডাঙৰ খবৰ, অসমৰ কংগ্ৰেছৰ প্ৰাৰ্থীৰ তালিকা প্ৰকাশ। জল্পনা কল্পনাৰ অন্ত পেলাই কংগ্ৰেছ যোৰহাটৰ পৰা গৌৰৱ গগৈয়ে প্ৰতিদ্বন্দ্বিতা কৰিব। অসমত কোন সমষ্টিত কোন প্ৰাৰ্থী প্ৰক্ষেপ কৰা হৈছে আমি আপোনালোকক জনাম। অসমৰ বাৰ সমষ্টিৰ নাম ঘোষণা কৰা হৈছে আৰু যোৰহাটত গৌৰৱ গগৈয়ে যোৰহাটৰ পৰা অৱশেষত গৌৰৱ গগৈয়ে প্ৰতিদ্বন্দ্বিতা কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। নগাঁৱত প্ৰদ্যুত বৰদলৈ অৱশেষত নগাঁৱৰ ছিট লাভ কৰিলে প্ৰদ্যুত বৰদলৈয়ে। শিলচৰৰ সূৰ্যকান্ত চৰকাৰে লাভ কৰিছে টিকট। ধুবুৰীত ৰকিবুল হুছেইনে টিকট লাভ কৰিছে। গুৱাহাটীত মীৰা বৰঠাকুৰ। আমি জনাইছো এটা ৰাজনৈতিক ব্ৰেকিং নিউজ। বৰপেটাৰ পৰা কংগ্ৰেছৰ হৈ প্ৰতিদ্বন্দ্বিতা কৰিব দীপ বায়নে। ডিফুৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব জয়ৰাম ইংলেং। দৰং ওদালগুৰিত মাধৱ ৰাজবংশীয়ে প্ৰতিদ্বন্দ্বিতা কৰিব। কোন সমষ্টিৰ পৰা কোনে প্ৰতিদ্বন্দ্বিতা কৰিব আমি জনাই আছো। কাজিৰঙাৰ টিকট দিয়া হৈছে ৰোজলীনা তিৰ্কীক। কোকৰাঝাৰত গৰ্জন মুছাহাৰীয়ে প্ৰতিদ্বন্দ্বিতা কৰিব। শোণিতপুৰত প্ৰেমলাল গঞ্জুক দিয়া হৈছে টিকট। কৰিমগঞ্জত হাফিজ ৰচিদ আহমেদ চৌধুৰীক টিকট দিয়া হৈছে। দ্বিতীয়খন তালিকা কংগ্ৰেছে প্ৰকাশ কৰিছে আৰু অসমত দ্বিতীয়খন তালিকাত অসমৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰা হৈছে। অসমত কংগ্ৰেছৰ প্ৰাৰ্থীৰ তালিকা প্ৰকাশ কৰা হৈছে। যিহেতু বিজেপিৰ প্ৰাৰ্থীৰ তালিকা প্ৰকাশ কৰাৰ পাছতেই কংগ্ৰেছে থিৰাং কৰিব পৰা নাছিল কোন সমষ্টিৰ পৰা কোনে প্ৰতিদ্বন্দ্বিতা কৰিব বা কোন সমষ্টিক কোন প্ৰাৰ্থী প্ৰক্ষেপ কৰিব। আৰু অৱশেষত বাৰে বাৰে আসনক লৈ বুজাবুজিত বহিছিল ভূপেন বৰা। 16 দলীয় মৰ্চাৰ সৈতে ভূপেন বৰাই আলোচনা কৰিছিল। AICCৰ তৰফৰ পৰা সিদ্ধান্ত গ্ৰহণ কৰিব পৰা হোৱা নাছিল, কিয়নো গৌৰৱ গগৈয়ে বাৰে বাৰে নগাঁৱৰ ছিট বিচৰা হৈছিল যদিও নগাঁৱৰ পৰা খেলিলে সংখ্যালঘুৰ ভোট বিচাৰি খেলা বুলি গৌৰৱ গগৈৰ যি টেগ লাগিব সেই টেগ গৌৰৱ গগৈয়ে বিচৰা নাছিল। আৰু অৱশেষত গৌৰৱ গগৈয়ে সিদ্ধান্ত গ্ৰহণ কৰিছে যে গৌৰৱ গগৈয়ে যোৰহাটৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব। নগাঁৱৰ আসনখনক লৈ দেখিবলৈ পোৱা গৈছিল কংগ্ৰেছৰ মাজত ভিতৰি সংঘাত আৰম্ভ হৈছিল আৰু সেই সংঘাত স্পষ্ট হৈ পৰিছিল। আৰু অৱশেষত গৌৰৱ গগৈয়ে যোৰহাটৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। যোৰহাটৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিলে জিকাৰ সম্ভাৱনা গৌৰৱ গগৈয়ে কম বুলি যোৰহাটৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব বিচৰা নাছিল গৌৰৱ গগৈ। আৰু অৱশেষত এয়া কংগ্ৰেছৰ প্ৰাৰ্থীৰ তালিকা আমি আপোনালোকক স্ক্ৰীণত দেখুৱাই আছোঁ। কোনে ক'ৰ পৰা প্ৰাৰ্থিত্ব লাভ কৰিলে আমি আপোনালোকক দেখুৱাই আছোঁ। হাফিজ ৰচিদ আহমেদ চৌধুৰীয়ে যিহেতু নতুনকৈ যোগদান কৰিছিল কংগ্ৰেছত আৰু কংগ্ৰেছত যোগদান কৰাৰ পাছতে হাফিজ ৰচিদ আহমেদ চৌধুৰীকো দিয়া হৈছে টিকট। আৰু অৱশেষত জল্পনা কল্পনাৰ অন্ত পেলাই কংগ্ৰেছে প্ৰাৰ্থীৰ তালিকা প্ৰকাশ কৰিছে। অসমত কোনে কোন সমষ্টিৰ পৰা লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব তাক লৈ চিন্তিত হৈ পৰিছিল ভূপেন বৰা। বিশেষকৈ নগাঁও সমষ্টিক লৈ ভূপেন বৰা চিন্তিত হৈ পৰিছিল। প্ৰদ্যুত বৰদলৈয়ে বৰ্তমানৰ সাংসদ নগাঁৱৰ প্ৰদ্যুত বৰদলৈয়ে নগাঁও সমষ্টি বিচাৰিছিল কিন্তু প্ৰদ্যুত বৰদলৈক নগাঁৱৰ টিকট দিয়া নহ'ব বুলি যি সম্ভাৱনা প্ৰকট হৈ পৰিছিল, কিয়নো নগাঁৱৰ টিকট বিচাৰিছিল গৌৰৱ গগৈয়ে। আৰু আনফালে ৰকিবুল হুছেইনে ধুবুৰীৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব বিচাৰিছিল আৰু তাৰ পাছত ৰকিবুল হুছেইনে ঘোষণা কৰিছিল যে ধুবুৰীৰ পৰা প্ৰতিদ্বন্দ্বিতা নকৰোঁ। কিন্তু অৱশেষত ধুবুৰীৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰকিবুল হুছেইনে। বদৰুদ্দিন আজমলৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিবলৈ যুঁজত নামি পৰিছে ৰকিবুল হুছেইন। আৰু কোনে ক'ৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব অৱশেষত কংগ্ৰেছৰ তৰফৰ পৰা বিশেষ তালিকা প্ৰকাশ কৰা হৈছে। আমি জনাই আছোঁ এটা ৰাজনৈতিক ব্ৰেকিং নিউজ। লোকসভা নিৰ্বাচনৰ পূৰ্বে যিহেতু বিশেষকৈ কংগ্ৰেছ দলৰ প্ৰাৰ্থীৰ তালিকাক লৈ যথেষ্ট চৰ্চা আৰম্ভ হৈছিল, বাৰে বাৰে আলোচনাত মিলিত হৈও কংগ্ৰেছে প্ৰাৰ্থীৰ তালিকা প্ৰকাশ কৰিব পৰা নাছিল আৰু অৱশেষত কংগ্ৰেছে প্ৰাৰ্থীৰ তালিকা প্ৰকাশ কৰিছে। যোৰহাটৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব গৌৰৱ গগৈ। আমি জনাই আছোঁ এটা ব্ৰেকিং নিউজ। অসমত বাৰ সমষ্টিৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰিছে কংগ্ৰেছে। নগাঁৱত প্ৰদ্যুত বৰদলৈ অৱশেষত নগাঁৱৰ টিকট লাভ কৰিছে প্ৰদ্যুত বৰদলৈয়ে। শিলচৰত সূৰ্যকান্ত চৰকাৰে লাভ কৰিছে টিকট। আৰু আমি জনাইছো এই মুহূৰ্তৰ ৰাজনৈতিক ব্ৰেকিং নিউজ। ধুবুৰীত ৰকিবুল হুছেইনে টিকট লাভ কৰিছে। গুৱাহাটীৰ পৰা খেলিব মীৰা বৰঠাকুৰে। বৰপেটাৰ পৰা দীপ বায়নে খেলিব। ডিফুৰ পৰা জয়ৰাম ইংলেঙে খেলিব। দৰং ওদালগুৰিৰ পৰা খেলিব মাধৱ ৰাজবংশীয়ে। আৰু কাজিৰঙাত কংগ্ৰেছৰ হৈ প্ৰতিদ্বন্দ্বিতা কৰিব ৰোজলীনা তিৰ্কীয়ে। কোকৰাঝাৰত গৰ্জন মুছাহাৰীয়ে প্ৰতিদ্বন্দ্বিতা কৰিব। শোণিতপুৰৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব প্ৰেমলাল গুঞ্জুৱে। কৰিমগঞ্জৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব হাফিজ ৰচিদ আহমেদ চৌধুৰীয়ে। এয়া দ্বিতীয়খন তালিকা প্ৰকাশ কৰা হৈছে, ইয়াৰ পূৰ্বে প্ৰথমখন তালিকা প্ৰকাশ কৰা হৈছিল। আৰু অৱশেষত দ্বিতীয়খন তালিকা প্ৰকাশ কৰা হৈছে কংগ্ৰেছৰ। আমি জনাইছো এটা ৰাজনৈতিক ব্ৰেকিং নিউজ।
আৰু ইয়া তুমুল প্ৰতিদ্বন্দ্বিতা হ'ব বিজেপিৰ প্ৰাৰ্থীৰ হৈতে কিয়নো জোৰহাটৰ পৰা গৌৰৱ গগৈয়ে প্ৰতিদ্বন্দ্বিতা কৰিব আমি জনাইছো ডাঙৰ খবৰ জোৰহাটৰ পৰা গৌৰৱ গগৈয়ে প্ৰতিদ্বন্দ্বিতা কৰিব বিচৰা নাছিল কিন্তু অৱহেকত এই সিদ্ধান্ত গ্ৰহণ কৰিছে গৌৰৱ গগৈয়ে জোৰহাটৰ পৰা গৌৰৱ গগৈয়ে টিকট লাভ কৰিছে বারে বারে গৌৰৱ গগৈয়ে নগৰ পৰা খেলিব বুলি বিশেষ চৰ্চা আৰম্ভ হৈছিল কিন্তু অৱহেকত জানিব পৰা গৈছে জোৰহাটৰ পৰা গৌৰৱ গগৈয়ে প্ৰতিদ্বন্দ্বিতা কৰিব ইয়া কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা আমি আপোনালোকক স্ক্ৰীণত দেখুৱাই আছো খন্তেক সময় পূৰ্বে প্ৰাৰ্থী তালিকা প্ৰকাশ কৰা হৈছে জোৰহাটৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব গৌৰৱ গগৈয়ে তপন গগৈৰ বিৰুদ্ধে যুঁজত নামি পৰিব গৌৰৱ গগৈ আৰু ইতিমধ্যে তপন গগৈয়ে প্ৰচাৰ অভিযান যিহেতু আৰম্ভ কৰিছে তপন গগৈৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সাজু হৈছে গৌৰৱ গগৈ ধুবুৰীৰ পৰা বদৰুদ্দিন আজমলৰ বিৰুদ্ধে ৰকিবুল হুছেইনে প্ৰতিদ্বন্দ্বিতা কৰিব আমি জনাই আছো এইবাৰ লোকসভা নিৰ্বাচনত তুমুল যুঁজ হোৱা পৰিলক্ষিত হ'ব কিয়নো শক্তিশালী প্ৰাৰ্থীৰ বিৰুদ্ধে শক্তিশালী প্ৰাৰ্থী প্ৰক্ষেপ কৰা দেখিবলৈ পোৱা গৈছে যোৰহাটৰ পৰা গৌৰৱ গগৈয়ে প্ৰতিদ্বন্দ্বিতা কৰাক লৈ পুনৰবাৰ চৰ্চা আৰম্ভ হৈছে কিয়নো যোৰহাটৰ পৰা গৌৰৱ গগৈয়ে পৰাজয়ৰ ভয়ত প্ৰতিদ্বন্দ্বিতা কৰিব বিচৰা নাছিল সংখ্যালঘুৰ ভোট গৌৰৱ গগৈয়ে বিচৰা বুলি চৰ্চা আৰম্ভ হৈছিল কিন্তু অৱশেষত সেই চৰ্চাৰ অন্ত পেলাই গৌৰৱ গগৈয়ে যোৰহাটৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সাহস গোটাইছে আমি জনাইছো ডাঙৰ খবৰ এটা ৰাজনৈতিক আমি ব্ৰেকিং নিউজ জনাইছো খন্তেক সময় পূৰ্বে কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা প্ৰকাশ কৰা হৈছে ইয়াক কংগ্ৰেছৰ চূড়ান্ত প্ৰাৰ্থী তালিকা লোকসভা নিৰ্বাচনলৈ মাজত মাত্ৰ কেইটামান দিন বাকী আৰু অহা সপ্তাহতেই লোকসভা নিৰ্বাচনৰ তাৰিখ ঘোষণা কৰা হ'ব আৰু ইতিমধ্যে নিৰ্বাচন আয়োগৰ তৰফৰ পৰা সেই কথা জনাইছে অহা সপ্তাহৰ ভিতৰত লোকসভা নিৰ্বাচনৰ তাৰিখ ঘোষণা কৰাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু 13 মাৰ্চ তাৰিখে মোদী চৰকাৰৰ অন্তিমখন কেবিনেট বৈঠক তাৰ পাছতেই 14 বা 15 মাৰ্চ তাৰিখে লোকসভা নিৰ্বাচনৰ কেবিনেট বৈঠকৰ পাছতেই লোকসভা নিৰ্বাচনৰ তাৰিখ ঘোষণা কৰিব আসাম কোকৰাঝাৰ ডিষ্ট্ৰিক্ট গজেন মেহাৰী আসাম ডুবৰী ৰকিবুল হুছেইন আসাম বৰপেটা দীপ বৰাজ আসাম দৰং উদলগুৰি মাধৱ ৰাজবংশী আসাম গুৱাহাটী শ্ৰীমতী মীৰা বৰঠোকৰ গোস্বামী আসাম ডিহু জয়ৰাম ইংলিং আসাম কৰিমগঞ্জ হাফিজ ৰশীদ আহমদ চৌধুৰী আসাম শিলচৰ সূৰ্যয়া কান্ত সৰকাৰ আসাম নাগৌল প্ৰত্যুত বৰদোলী আসাম কাজিৰঙা শ্ৰীমতী ৰোছলিনা তুৰ্কী আসাম শোণিতপুৰ প্ৰেমলাল গঞ্চু আসাম জোৰহাট গৌৰৱ গগৈ আসাম কোকৰাঝাৰ এছ টি গৰ্জন মছাৰী আসাম ডুবৰী ৰকিবুল হুছেইন আসাম বৰপেটা দীপ বৰাজ আসাম দৰং উদলগুৰি মাধৱ ৰাজবংশী আসাম গুৱাহাটী শ্ৰীমতী মীৰা বৰঠোকৰ গোস্বামী আসাম ডিহু জয়ৰাম ইংলিং আসাম কৰিমগঞ্জ হাফিজ ৰশীদ আহমদ চৌধুৰী আসাম শিলচৰ সূৰ্যয়া কান্ত সৰকাৰ আসাম নাগৌল প্ৰত্যুত বৰদোলী আসাম কাজিৰঙা শ্ৰীমতী ৰোছলিনা তুৰ্কী আসাম শোণিতপুৰ প্ৰেমলাল গঞ্চু আসাম জোৰহাট গৌৰৱ গগৈ আসাম কোকৰাঝাৰ এছ টি গৰ্জন মছাৰী আসাম ডুবৰী ৰকিবুল হুছেইন আসাম বৰপেটা দীপ বৰাজ আসাম দৰং উদলগুৰি মাধৱ ৰাজবংশী আসাম গুৱাহাটী শ্ৰীমতী মীৰা বৰঠোকৰ গোস্বামী আসাম ডিহু জয়ৰাম ইংলিং আসাম কৰিমগঞ্জ হাফিজ ৰশীদ আহমদ চৌধুৰী আসাম শিলচৰ
सूर्यकांत सरकार असम नगौल प्रत्युत बरदोली असम गजरिंगा श्रीमती रोसलीना टर्की असम सोनीपुर प्रेमलाल गंचू असम जोरहट गौरव गोगोई असम कोकराझार एसटी आमी जनाइछो आन एटा ब्रेकिंग न्यूज आमार हातत आहि पड़िछे लखिमपुर समष्टिर प्रार्थीर नाम बर्तमान चूड़ान करिब परा नाइ कांग्रेस आमी जनाइछो ए मुहूर्तर एटा ब्रेकिंग न्यूज जेतु कांग्रेसर चूड़ान प्रार्थीर तालिका प्रकाश करा हैछे आर लखिमपुर समष्टिर प्रार्थीर नाम बर्तमान थिरांग करिब परा नाइ कांग्रेसे इया कांग्रेसर अखबर कोन समष्टिर परा कोने प्रतिद्वंदिता करिब इतिमध्ये आनुष्ठानिकभावे जनुवा हैछे अबहेकत आनुष्ठानिकभावे ए कथा जनाइछे কোনে কৰপৰা প্ৰতিদ্বন্দ্বিতা কৰিব আমি আপোনালোকক জনাইছো কংগ্ৰেছৰ শীৰ্ষ নেতৃত্বৰ তৰফৰ পৰা সংবাদমেল সম্বোধন কৰি অসমৰ প্ৰাৰ্থী তালিকা চূড়ান্ত কৰা হৈছে আৰু লখিমপুৰৰ সমষ্টিৰ কোনে প্ৰতিদ্বন্দ্বিতা কৰিব লখিমপুৰৰ পৰা কিয়া বৰ্তমানো থিৰাং কৰিব পৰা নাই কংগ্ৰেছে আমি জনাইছো ডাঙৰ খবৰ নগাঁৱৰ পৰা প্ৰদ্যুত বৰদলে প্ৰতিদ্বন্দ্বিতা কৰিব শিলচৰৰ পৰা সূৰ্যকান্ত চৰকাৰে কৰিব প্ৰতিদ্বন্দ্বিতা চূড়ান্ত প্রার্থীর তালিকা আমি আপনাদের জানাইছো আন এটা ব্রেকিং নিউজ আমার হাতত আহি পড়েছে লখিমপুর চূড়ান্ত হওয়া নাই কংগ্রেসের প্রার্থীর তালিকা এই মুহূর্তের বিগ পলিটিক্যাল ব্রেকিং নিউজ আমি জানাইছো উদয় শঙ্কর হাজরিকা হবনে রানী নর হব তাক লৈ কংগ্রেসে বর্তমানও চূড়ান্ত করিব পৰা নাই কংগ্রেসের দুটা শিবরের মাজত টনাটনি অব্যাহত আছে ভূপেন বৰুৱাই বিচাৰিছে উদয় শঙ্কর হাজরিকাক আর লখিমপুর চূড়ান্ত হওয়া নাই প্রার্থীর তালিকা ইতিমধ্যে কংগ্রেসের প্রার্থীর তালিকা চূড়ান্ত করেছে কিন্তু লখিমপুর সমষ্টি কাক দিব প্রার্থী উদয় শঙ্কর হাজরিকা হবনে রানী নর হব কংগ্রেসের দুটা শিবিরের মাজত টনাটনি সৃষ্টি হয়েছে ইতিমধ্যেই কংগ্রেসে দুগৰাকীকৈ মহিলাক টিকট দিছে তার পাছত লখিমপুরের পৰা যে রানী নরহক টিকট দিব সেই রানী নরহক টিকট দিবলে বিচরা নাই ভূপেন বৰাই কিয়নো রশ্মিলা তিৰ্কীক টিকট দিয়া হৈছে কাজিৰঙাৰ পৰা আৰু আনফালে গুৱাহাটীৰ পৰা মীৰা বৰঠাকুৰক টিকট দিয়া হৈছে দুগৰাকীকৈ মহিলাক টিকট দিয়াৰ পাছত পুনৰ এগৰাকী মহিলাক টিকট দিব বিচৰা নাই ভূপেন বৰাই আৰু তাৰ মাজতে যাৰ বাবে লখিমপুর সমষ্টিৰ প্ৰাৰ্থী নাম বৰ্তমানো থিৰাং কৰিব পৰা নাই কংগ্ৰেছৰ নেতৃত্ব ইতিমধ্যে কংগ্ৰেছৰ চূড়ান্ত প্ৰাৰ্থী তালিকা যিহেতু প্ৰকাশ হৈছে কিন্তু লখিমপুর সমষ্টিৰ পৰা কোনে প্ৰতিদ্বন্দ্বিতা কৰিব ভূপেন বৰাই উদয় শঙ্কৰ হাজৰিকাক বিচাৰিছে ভূপেন বৰাই আন এগৰাকী মহিলাক টিকট দিব বিচৰা নাই লখিমপুৰত যাৰ বাবে প্ৰাৰ্থীৰ নাম চূড়ান্ত হোৱা নাই উদয় শঙ্কৰ হাজৰিকা হবনে ৰাণী নৰ হব বৰ্তমানো কংগ্ৰেছৰ মাজত অন্তকন্দ অব্যাহত আছে ভূপেন বৰাই উদয় শঙ্কৰ হাজৰিকাক বিচাৰিছে কিন্তু ৰাণী নৰহে টিকট বিচাৰিছে ইতিমধ্যে ৰাণী নৰহে নিজৰ প্ৰচাৰো আৰম্ভ কৰিছে লখিমপুৰত কিন্তু ৰাণী নৰহে বাৰে বাৰে টিকট বিচাৰিছে লখিমপুৰৰ পৰা কিন্তু ভূপেন বৰাই ৰাণী নৰহক টিকট দিবলৈ বিচৰা নাই আৰু যিহেতু দুগৰাকীকৈ মহিলাক কংগ্ৰেছে অসমত টিকট দিছে ৰশ্মিলা তিৰ্কী আৰু মীৰা বৰঠাকুৰক টিকট দিয়াৰ পাছত আন এগৰাকী মহিলাক কংগ্ৰেছে প্ৰাৰ্থী প্ৰক্ষেপ কৰিব বিচৰা নাই মহিলা প্ৰাৰ্থী তিনিগৰাকীকৈ কংগ্ৰেছে প্ৰাৰ্থী প্ৰক্ষেপ কৰিব বিচৰা নাই আৰু যাৰ বাবে উদয় শংকৰ হাজৰিকাক লখিমপুৰৰ প্ৰাৰ্থী হিচাপে বিচাৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই কিন্তু ৰাণী নৰহে বাৰে বাৰে টিকট বিচাৰি আহিছে যাক লৈ বৰ্তমানৰ টিকটক লৈ লখিমপুৰ সমষ্টিৰ টনাটনি অব্যাহত আছে লখিমপুৰ সমষ্টিৰ পৰা কোনে প্ৰতিদ্বন্দ্বিতা কৰিব তাক লৈ বৰ্তমানো জল্পনা কল্পনাৰ অন্ত পৰা নাই আমি জনাই আছো এটা ব্ৰেকিং নিউজ কংগ্ৰেছৰ দুটা শিবিৰৰ মাজত টনাটনি অব্যাহত আছে আৰু আজিৰ দিনটোত 12টা সমষ্টিৰ বাবে কংগ্ৰেছে চূড়ান্ত তালিকা প্ৰকাশ কৰিছে আমি আপোনালোকক জনাই আছো ৰাজনৈতিক ব্ৰেকিং নিউজ আৰু আমি চূড়ান্ত তালিকাখন আমি আপোনালোকক পুনৰ স্ক্ৰীণত দেখুৱাম কোন সমষ্টিৰ পৰা কোন প্ৰাৰ্থী প্ৰক্ষেপ কৰা হৈছে কিয়নো এইবাৰ লোকসভা নিৰ্বাচনৰ যুঁজ তুমুল যুঁজ হোৱা দেখিবলৈ পোৱা গৈছে আমি ফুল প্লেটৰ মাধ্যমেৰে আমি পুনৰ আপোনালোকক দেখুৱাম কোন সমষ্টিৰ পৰা কোনে প্ৰতিদ্বন্দ্বিতা কৰিব নগাঁৱৰ পৰা প্ৰদ্যুত বৰদলে প্ৰতিদ্বন্দ্বিতা কৰিব শিলচৰৰ পৰা সূৰ্যকান্ত চৰকাৰে কৰিব প্ৰতিদ্বন্দ্বিতা করিমগঞ্জৰ পৰা হাফিজ রশিদ আহমেদ চৌধুৰীয়ে প্ৰতিদ্বন্দ্বিতা কৰিব বৰপেটাৰ প্ৰাৰ্থী হ'ব দীপবায়ন গুৱাহাটীৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব মীৰা বৰঠাকুৰে ধুবুৰীৰ টিকট লাভ কৰিছে ৰকিবুল হুছেইনে ৰকিবুল হুছেইনেও নগাঁৱৰ টিকট বিচাৰিছিল নগাঁৱৰ টিকটক লৈ টনাটনি চলিছিল গৌৰৱ গগৈ প্ৰদ্যুত বৰদলে আৰু ৰকিবুল হুছেইনৰ মাজত ধুবুৰীৰ পৰা ৰকিবুল হুছেইনে প্ৰতিদ্বন্দ্বিতা কৰিব বিচৰা নাছিল কিন্তু ধুবুৰীত স্থানীয় প্ৰাৰ্থী আব্দুল খালেকক টিকট আব্দুল খালেকে বিচাৰিছিল স্থানীয় প্ৰাৰ্থী প্ৰক্ষেপ কৰাৰ কথা আছিল ধুবুৰী সমষ্টিত কিন্তু আব্দুল খালেকে এইবাৰ টিকট লাভ নকৰিলে লোকসভাত আব্দুল খালেকে টিকট লাভ নকৰিলে যাৰ বাবে ৰকিবুল হুছেইনে টিকট লাভ কৰিলে ধুবুৰীৰ
আর অবশেষত প্রদ্যুৎ বড়লে নগাঁওর টিকট লাভ করলে। গৌরব গগৈর প্রদ্যুৎ বড়লের মাজত কন্দল স্পষ্ট হয়ে পড়েছিল, সকলে অবগত হয়েছিল কংগ্রেসের ভিতরী কন্দল হয়েছে বলে। ভূপেন বড়াইও এই কথা স্বীকার করেছিল। ষোল্ল দলীয় বিরোধী মোর্চার সঙ্গে বারে বারে টিকটক বুঝাবুঝিক আলোচনা বহিছিল ভূপেন বড়া, তৎসত্ত্বেও প্রার্থীর নাম ঘোষণা করব না। 8 মার্চ তারিখে কংগ্রেসে প্রার্থীর তালিকা চূড়ান্ত করার কথা আছিল, কিন্তু বিফল হয়েছিল কংগ্রেসের নেতৃত্ব। আর অবশেষত জল্পনা কল্পনার অন্ত পেলায় প্রার্থীর নাম ঘোষণা করেছে কংগ্রেসে। প্রার্থীর চূড়ান্ত তালিকা আমি আপনার জানাই আছো, কোন সমষ্টিরপা লোকসভা নির্বাচনত কোনে প্রতিদ্বন্দ্বিতা করব। নগাঁওরপা প্রদ্যুৎ বড়লে প্রতিদ্বন্দ্বিতা করব, আর ইতিমধ্যে সাজু হয়ে পড়েছে প্রদ্যুৎ বড়লে। যোরহাটেরপা গৌরব গগৈ সাজু হয়ে পড়েছে প্রতিদ্বন্দ্বিতা করব, তপন গগৈর সঙ্গে প্রতিদ্বন্দ্বিতা করব গৌরব গগৈ। নগাঁওরপা প্রদ্যুৎ বড়লে, শিলচরেরপা সূর্যকান্ত সরকারে করব প্রতিদ্বন্দ্বিতা, ধুবুরীরপা রকিবুল হোসেনে প্রতিদ্বন্দ্বিতা করবলে সাজু হয়েছে, গুয়াহাটিরপা মীরা বরঠাকুরে করব প্রতিদ্বন্দ্বিতা। আমি জানাইছো রাজনৈতিক ব্রেকিং নিউজ, বরপেটারপা দীপ বায়নে প্রতিদ্বন্দ্বিতা করব, ডিফুরপা জয়রাম ইংলেঙে করব প্রতিদ্বন্দ্বিতা, দরং ওদালগুড়িত মাধব রাজবংশীয় প্রতিদ্বন্দ্বিতা করব। আমি জানাইছো রাজনৈতিক ব্রেকিং নিউজ, কাজিরঙারপা রোজলীনা তিরকিয়ে টিকট লাভ করেছে, কোকরাঝারত গর্জন মুসাহারিয়ে টিকট লাভ করেছে, দুগৰাকী মহিলা প্রার্থীয় টিকট লাভ করেছে এবার লোকসভা নির্বাচনত কংগ্রেসের হয়ে। শোণিতপুর প্রেমলাল গঞ্জুয়ে লাভ করেছে টিকট, করিমগঞ্জ হাফিজ রশিদ আহমেদ চৌধুরী লাভ করেছে টিকট। দ্বিতীয় তালিকা প্রকাশ করা হয়েছে, আমি আপনার জানাই আছো দ্বিতীয় তালিকাত প্রার্থীর নাম চূড়ান্ত করা হয়েছে কংগ্রেসের শীর্ষ নেতৃত্বে তালিকা প্রকাশ করেছে। খন্তেক সময় পূর্বে ইয়া তালিকা প্রকাশ করা হয়েছে, আমি একটা ডর রাজনৈতিক ব্রেকিং নিউজ জানাই আছো, কোন সমষ্টিরপা কোনে প্রতিদ্বন্দ্বিতা করব ইতিমধ্যে আমি আপনার সবিস্তারে জানাইছো। এয়া কংগ্রেসের চূড়ান্ত প্রার্থীর তালিকা, বারে বারে আলোচনায় মিলিত হয়ে ব্যর্থ হয়েছিল ভূপেন বড়া, দিল্লিলে তাতবাতি কাড়িছিল ভূপেন বড়াই, ষোল্ল দলীয় বিরোধী মোর্চার সঙ্গে ভূপেন বড়াই বারে বারে আলোচনায় বহিছিল, কিন্তু প্রার্থিত্ব কেন্দ্রিক সংঘাত স্পষ্ট হয়েছিল। ষোল্ল দলীয় মোর্চার সঙ্গে কোনো কোনো সমষ্টিত কংগ্রেসরে প্রতিদ্বন্দ্বিতা হব বলে ইতিমধ্যে ভূপেন বড়াই স্পষ্ট রূপে মন্তব্য করেছে, আর তার মাজতে অবশেষত কংগ্রেসে প্রার্থীর তালিকা প্রকাশ করেছে। দুগৰাকী মহিলা প্রার্থী এবার লোকসভা নির্বাচনের প্রার্থিত্ব আগবাইছে কংগ্রেসে, আর দেখবলে পাওয়া গেছে যোরহাটেরপা প্রতিদ্বন্দ্বিতা করবলে সাহস গোটাইছে গৌরব গগৈয়ে, কিয়নো যোরহাটেরপা প্রতিদ্বন্দ্বিতা করবলে বিচরা আছিল গৌরব গগৈয়ে। সংখ্যালঘুর ভোট বিচারে নগাঁও সমষ্টিয়ে বিচারিছিল গৌরব গগৈয়ে, সমষ্টি পুনর্নির্ধারণের পাছত কলিয়াবর সমষ্টি যেহেতু বিলুপ্তি হয়েছিল, আর যার বাবে নগাঁওরপা প্রতিদ্বন্দ্বিতা করবলে বিচারিছিল গৌরব গগৈয়ে। নগাঁওর বর্তমানের সাংসদ প্রদ্যুৎ বড়লে নিজের সমষ্টি এরি বরপেটালে যাবলে বিচরা আছিল, প্রদ্যুৎ বড়লে বরপেটা টিকট দিবলে বিচারিছিল ভূপেন বড়াই, কিন্তু অবশেষত প্রদ্যুৎ বড়লে আকুরগোছ হয়ে থাকার বাবে প্রদ্যুৎ বড়লে পুনর্বার নগাঁও সমষ্টিতে দিয়া হয়েছে টিকট। আর অবশেষত গৌরব গগৈয়ে যোরহাটত নির্বাচন খেলিবলে মান্তি হয়েছে, আমি জানাই আছো ডর খবর, গৌরব গগৈয়ে এইবার যোরহাটেরপা প্রতিদ্বন্দ্বিতা করব। এয়া এক বৃহৎ যুঁজ হওয়া দেখবলে পাওয়া যাব, এক বৃহৎ নির্বাচনী যুঁজ, কিন্তু যোরহাটেরপা প্রতিদ্বন্দ্বিতা করবলে ওলাইছে গৌরব গগৈয়ে। তপন গগৈর বিরুদ্ধে রণদঙ্ক বজাব গৌরব গগৈ, আর আনফালে রকিবুল হোসেনে বদরদিন আজমলের বিরুদ্ধে নির্বাচন খেলিব ধুবুরীত, এক প্রত্যাহ্বানমূলক হব নির্বাচন কংগ্রেসের বাবে ধুবুরী সমষ্টিটো, কিয়নো ধুবুরীর বর্তমানের সাংসদ বদরদিন আজমল, আর বদরদিন আজমলক প্রতিহত করা রকিবুল হোসেনের বিরুদ্ধে ইমান সহজ নহব, কিন্তু রকিবুল হোসেনে বারে বারে দাবি করেছে ধুবুরীর টিকট লাভ করব রকিবুল হোসেনে, কেবল ইমানেই নহয় 5 লাখ ভোটের ব্যবধানত ধুবুরীর টিকট লাভ করব কংগ্রেসে। আমি জানাই আছো ডর খবর, গৌরব গগৈ প্রতিদ্বন্দ্বিতা করব যোরহাটেরপা, আর প্রার্থীর তালিকা যেহেতু চূড়ান্ত হয়েছে, প্রার্থীর তালিকা ঘোষণা করা হয়েছে, তার পাছতেই নিজের নিজের সমষ্টির প্রচার অভিযানত নামি পড়ব কংগ্রেসের প্রার্থী সকল। আর ইতিমধ্যে যেহেতু বিজেপির প্রার্থী সকলে প্রার্থীর তালিকা প্রকাশ করার পাছত নিজ নিজ সমষ্টির প্রচার অভিযানত নামি পড়েছে, কিন্তু কংগ্রেসে প্রার্থীর তালিকা চূড়ান্ত করবা নাছিল, আর অবশেষত দিল্লিরপা চূড়ান্ত করা হয়েছে প্রার্থীর তালিকা। এক সংবাদমেল যোগে প্রার্থীর তালিকা প্রকাশ করা হয়েছে, গৌরব গগৈয়ে প্রতিদ্বন্দ্বিতা করবলে ওলাইছে যোরহাটেরপা, আমি জানাই আছো ডর খবর, প্রদ্যুৎ বড়লে লাভ করলে নগাঁওর আসন, বারে বারে আকুর গোছ হয়ে থাকার পাছতেই প্রদ্যুৎ বড়লে পুনের নগাঁওর টিকটেই দিয়া হল, নগাঁওরপা পুনের প্রতিদ্বন্দ্বিতা করবলে ওলাইছে প্রদ্যুৎ বড়লে, বরপেটারপা প্রদ্যুৎ বড়লে টিকট দিয়ার কথা আছিল, কিন্তু প্রদ্যুৎ বড়লে নগাঁওর টিকট লাভ করলে, শিলচরেরপা খেলিব সূর্যকান্ত সরকারে, ধুবুরীরপা রকিবুল হোসেন, গুয়াহাটিরপা মীরা বরঠাকুর, বরপেটারপা দীপ বায়ন, ডিফুত জয়রাম ইংলেং, দরং ওদালগুড়ির মাধব রাজবংশীয় টিকট লাভ করেছে, কাজিরঙাত রোজলীনা তিরকিক দিয়া হয়েছে, কোকরাঝারত গর্জন মুসাহারি, শোণিতপুর প্রেমলাল গঞ্জু, করিমগঞ্জ হাফিজ রশিদ আহমেদ চৌধুরী, আর ইয়ার দ্বিতীয় তালিকা প্রার্থীর নাম প্রকাশ করা হয়েছে।
कांत सरकार आसाम कोकराझार एसटी गर्जन मशारी आसाम दुबरी रकिबिल हुसैन आसाम बरपेटा दीप बयान आसाम दरंग उदलगुरी माधव राजबंशी आसाम गौहाटी श्रीमती मीरा बर्थुकर गोस्वामी आसाम दीहू जोयराम इंगलिंग आसाम करीमगंज हाफिज रशीद अहमद चौधरी आसाम सिलचर सुरजया कांत सरकार आसाम नागौल प्रत्युत बरदोली आसाम गाजरिंगा श्रीमती रोसलीना तुर्की आसाम सोनीपुर प्रेमलाल गंचू आसाम जोरहट गौरव गोगोई आसाम कोकराझार एसटी गर्जन मशारी आसाम दुबरी रकिबिल हुसैन आसाम बरपेटा दीप बयान आसाम दरंग उदलगुरी माधव राजबंशी आसाम गौहाटी श्रीमती मीरा बर्थुकर गोस्वामी आसाम दीहू जोयराम इंगलिंग आसाम करीमगंज हाफिज रशीद अहमद चौधरी आसाम सिलचर सुरजया कांत सरकार आसाम नागौल प्रत्युत बरदोली आसाम गाजरिंगा श्रीमती रोसलीना तुर्की आसाम सोनीपुर प्रेमलाल गंचू आसाम जोरहट गौरव गोगोई आसाम कोकराझार एसटी गर्जन मशारी आसाम दुबरी रकिबिल हुसैन आसाम बरपेटा दीप बयान आसाम दरंग उदलगुरी माधव राजबंशी आसाम गौहाटी श्रीमती मीरा बर्थुकर गोस्वामी आसाम दीहू जोयराम इंगलिंग आसाम करीमगंज हाफिज रशीद अहमद चौधरी आसाम सिलचर सुरजया कांत सरकार आसाम नागौल प्रत्युत बरदोली आसाम गाजरिंगा श्रीमती रोसलीना तुर्की आसाम सोनीपुर प्रेमलाल गंचू आसाम जोरहट गौरव गोगोई आसाम कोकराझार।